চূড়ান্ত অমানবীয় দানবীয় নির্যাতন সৌদি আরবত অসহায় অসমৰ যুবক হোজাই জেলার মূর্ছাৰৰ নূৰনগৰ গাঁৱৰ গাঁওবুঢ়া নুরুল হকৰ বাসগৃহ এয়া নুরুল হকৰ পুত্র মিনহাজ উদ্দিন মিনহাজ উদ্দিনক কপিল উদ্দিন নামৰ এই যুবকজনৰ বিৰুদ্ধে উঠিছে প্ৰবঞ্চনাৰে লৈ গৈ সৌদি আৰবত বিক্ৰী কৰাৰ অভিযোগ এক লাখ টকাত বিগত অক্টোবৰত মিনহাজ উদ্দিনক বিক্ৰী মিনহাজক ক্ৰয় কৰিছিল আব্দুল্লাহ ৰাফদান আল দুছৰিয়ে আৰবীয়ানজনে মিনহাজক নিয়োগ কৰিছিল উতৰখীয়া হিচাপে কপিল উদ্দিনৰ জালত পৰা মিনহাজে কৰিব পৰা নাছিল মৰুভূমিত উতৰখীয়াৰ কাম তাৰ পিছতেই মিনহাজৰ ওপৰত ধাৰাবাহিক নিৰ্যাতন পৰিয়ালক আৰবীয়ান দুছৰিৰ ভাবুকি মিনহাজক প্ৰদান কৰা নাই আৰবৰ আৱাসিক প্ৰমাণ পত্ৰ মিনহাজ উদ্দিনৰ নিৰ্যাতনৰ ভিডিঅ' ভাইৰেল হৈ পৰে সৌদি আৰবত কৰ্মৰত অসমীয়া যুৱকৰ মোবাইলত যে দৃশ্য সম্প্ৰচাৰৰ সাহস নাই আমাৰ আজি সদূৰ সৌদি আৰবৰ পৰা মই এটি দুখৰ বাতৰি আপোনালোকৰ সন্মুখলৈ আগবঢ়াবলৈ আহিলোঁ মহম্মদ মিনহাজ উদ্দিন আহমেদক 5 মাহ কাম কৰাৰ পিছত সৌদিজনে 1 মাহৰ দৰমহা দিছিল আৰু তেখেতক সদায়ে মাৰপিট কৰিছিল শাৰীৰিক মানসিক নিৰ্যাতন দি আহিছিল মানুহজনৰ এতিয়া শাৰীৰিক অৱস্থা ইমানেই বেয়া জীৱনৰ লগত যুঁজি আছে তেখেতে বাচিব নে মৰিব তাৰো কোনো ভৰসা নাই ছচিয়েল মিডিয়াৰ বাতৰিটো বিয়পি পৰে হোজাৰ মূৰ্ছাৰতো স্তম্ভিত হৈ পৰে পৰিয়াল ওচৰ চুবুৰীয়া বৰ্তমান আৰৱতে দানৱীয় নিৰ্যাতনৰ বলি মিনহাজ পুত্ৰ মিনহাজ উদ্দিনৰ চিন্তাত এতিয়া উদ্বিগ্ন পিতৃ ল'ৰাটো মানুহে যে এজনে নিছিল নি পেলাই দি দিছে মাজাৰ কামত যোৱাৰ অনুমান 4 মাহ হৈ যাব ইষ্টাৰৰ বিচাৰ কৰি নিছে আৰু নি পেলাই মাজাৰত নি পেলাই উট চৰাই লৈ আহিছে আৰু পাথৰ ভাঙাইছে প্ৰবঞ্চক মানৱ সৰবৰাহকাৰী কপিল উদ্দিনৰ বিৰুদ্ধেও সৰব স্থানীয় ৰাইজ দালালির একটা সিস্টেম আছে মানুষ ইয়ার পর সৌদি আরবত লই যাওয়ার পিছত বহল অঙ্কর একটা মানে মুনাফা সেই ক্ষেত্রত মিনহাজউদ্দিনক সৌদি আরবত লই গৈছিল কাম দিয়ার বাবে উন্নত কাম দিয়ার বাবে কিন্তু সম্পূর্ণ বিপরীত হয়েছে আমার ইয়াত বহুত আদম বেপারী এনেকুৱা ওলাইছে যে বিদেশত ভিজা দি নি অকৈত নির্যাতন চলায় এই লড়াজন বর্তমান ভুক্তভোগী হয়েছে এনেকুৱা শ শ মানুহ আছে গতিকে আমার ভারত সরকার বা অসমৰ গৃহমন্ত্রী মুখ্যমন্ত্রী সাহেবে আমার এইবিলাক হেরির লগত দালালৰ ওপৰত এটা দৃষ্টি রাখবলৈ অনুরোধ জনাইছো সৌদি আৰবত বন্দী হৈ থকা মিনহাজ উদ্দিনক তৎকালে উদ্ধাৰ কৰি আনিবলৈ ৰাজ্য চৰকাৰক আহ্বান পৰিয়ালৰ লগতে মূৰ্ছাৰ বাকীৰ দবকাৰ পৰা আব্দুল কাদিৰৰ ৰিপৰ্ট প্ৰাগ নিউজ